নমস্কাৰ, মই ডক্টৰ বিশাল আগৰৱাল। মই ৱৰ্ল্ড কিডনী ডে উপলক্ষে আজি আপোনালোকক কিছুমান কথা ক'বলৈ ওলাইছোঁ। প্ৰত্যেক মানুহ দেহ সাধাৰণতে দুটা বৃক্ক থাকে। মানুহবিলাক ভাবে যে বৃক্কৰ অকল কামটো পেচাব বনোৱা, কিন্তু সেইটো সঁচ নহয়। বৃক্ক বেলেগ আৰু কেইটামান কামটো কৰে, যেনেকা ৰক্তচাপটো কণ্ট্ৰল কৰা, তেজ বনোৱা আৰু হাৰ্টটো ষ্ট্ৰং ৰখা। তো যেতিয়া কিডনী সেইবোৰ কাম নকৰা হৈ যায়, তেতিয়া আমি কওঁ যে কিডনী ফেইলিয়াৰ হৈ আছে বা কিডনী বেয়া হৈ আছে। কিডনী বেয়া হ'লে তেতিয়া আমি কি চিম্পটম পাওঁ? তেতিয়া আমি দেখা যায় যে ভৰি পেচাব কমি যায়, ফুলি যায়, মানুহবিলাক খাব মন নাযায়, বমি ভাব আহে, উশাহ নিশাহ কষ্ট পায়, ৰক্তচাপটো বাঢ়ি যায়। একেই বেমাৰবিলাক হঠাৎকৈ হয়। আৰু সেইবোৰ বেমাৰ সাধাৰণতে পেট বেয়া হ'লে, যেতিয়া পাতলা পায়খানা লগা বা বুকৰ বা পেচাবৰ ইনফেকশ্যন হৈ মেলি বিপিটো বহুত কম হৈ যোৱা, বা কেতিয়াবা আমি ডক্টৰ কনচাল্ট নকৰাকৈ দৰৱবিলাক খাই দিওঁ, সাধাৰণতে বিষৰ পিল, সেইবোৰ খালে আমাৰ কিডনীটো বেয়া হৈ যাব পাৰে। সেইবোৰ আমি কোৱা যায় একে আই। সেইবোৰ বেমাৰ যদি ভালকৈ টাইমত চিকিৎসা কৰা যায়, সেইকেইটা বেমাৰবিলাক সম্পূৰ্ণ ভাল হৈ যায়। আৰু এটা গ্ৰুপ হৈ যায় ক্ৰনিক কিডনী ডিজিজ। সেইবোৰ বেমাৰবিলাক সাধাৰণতে হয় ডায়েবেটিজ, হাই প্ৰেছাৰ, অটোইমিউন ডিজিজ, কিডনী পাথৰৰ কাৰণে, আৰু কেইটামান জেনেটিক ডিজিজ লাইক পলিচিষ্টিক কিডনী ডিজিজ। তো সেইবোৰ বেমাৰৰ কাৰণে যেতিয়া লাহে লাহে কিডনীটো বেয়া হয়, সেইটো আমি কওঁ চিকিডি। যেতিয়া আমাৰ চিকিডি বেমাৰ আমি বুলি, তেতিয়া সাধাৰণতে আৰম্ভণিত একো লক্ষণ দেখা নাযায়। কেইটামান মানুহ অলপ ভোকটো কম হোৱা, ভাগৰ লগা, সেইটো কাৰণে যাৰ হাই প্ৰেছাৰ বা ডায়েবেটিছ সেইবোৰ থাকে, তেতিয়া প্ৰত্যেক বছৰে ডক্টৰৰ ওচৰত গৈ কিডনীটো চেক কৰিব লাগে। চিকিডি বেমাৰ পাঁচটা ষ্টেজত ডিভাইড কৰা যায়, ষ্টেজ 1-5। ষ্টেজ 1 মানে কিডনী বেমাৰ জাষ্ট আৰম্ভ হৈছে, আৰু ষ্টেজ 5 মানে কিডনী সম্পূৰ্ণ কৰা অৱস্থাতে গৈছে। সেইটো কাৰণে চিকিডি বেমাৰৰ চিকিৎসাটো বহুতে ইম্পৰ্টেণ্ট। ভালকৈ চিকিৎসা কৰা যায়, আমি ষ্টেজ 1ৰ পৰা ষ্টেজ 5 পোৱাটো বহুত বছৰ ডিলে কৰিব পাৰোঁ। কিন্তু যদি এবাৰ কিডনী ষ্টেজ 5 গৈ পায়, তেতিয়া আমাৰ দৰকাৰ পৰে ৰিনেল ৰিপ্লেচমেণ্ট থেৰাপী, যিটো আমি কওঁ আইডাৰ ডায়েলিছিছ নহ'লে কিডনী ট্ৰান্সপ্লাণ্ট। ডায়েলিছিছ হ'লে দুই ৰকমৰ ডায়েলিছিছ হয়। এটা হৈ গ'ল হেমোডায়েলিছিছ, যিটো আমি হস্পিটেলত গৈ সপ্তাহ নহ'লে 3 বাৰ কৰিব লাগে। আৰু এটা ডায়েলিছিছ হ'ল পেৰিটোনিয়েল ডায়েলিছিছ আৰু হোম ডায়েলিছিছ। সেইটো মানুহবিলাকে ঘৰতে কৰি থাকে। ইয়াত এটা কেথেটাৰ আমি কওঁ ডায়েলিছিছ কেথেটাৰ, সেইটো পেটত সোমাই দিয়া যায় অপাৰেশ্যন কৰি, সেইটো পেটতে থাকে। আৰু এটা স্পেচিয়েল ফ্লুইড পোৱা যায়, যিটো আমি ডায়েলিছিছ ফ্লুইড কওঁ, সেইটো ঘৰতে পেচেণ্টে 2 বা 3 বাৰ পেটত সোমাব লাগে, যিটোকে ডায়েলিছিছ হৈ থাকে। আৰু থাৰ্ড অপশ্যন হ'ল কিডনী ট্ৰান্সপ্লাণ্ট। ইয়াত যদি ঘৰৰ কোনোবাই এজন মানুহ কিডনী ডনেট কৰিব পাৰে, তেতিয়া সেইটো কিডনীটো অপাৰেশ্যন কৰি পেচেণ্টৰ ট্ৰান্সপ্লাণ্ট কৰা যায়। কিডনী ট্ৰান্সপ্লাণ্ট কৰাৰ পিছত মানুহ অলম'ষ্ট নৰ্মেল নিচিনা লাইফটো জীয়াই থাকিব পাৰে। আৰু য'ত পাৰে সেই অপশ্যনটো, কিডনী ট্ৰান্সপ্লাণ্টটো সবতকৈ ভাল অপশ্যন ফৰ কিডনী ফেইলিয়াৰ পেচেণ্ট। ধন্যবাদ।